ডিফুট আনুষ্ঠানিকভাৱে কাৰ্বি আংলং জিলাৰ বাবে অৰুণোদয় মাহৰ কাৰ্যসূচী শুভাৰম্ভ কৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে। এই কাৰ্যসূচীত প্ৰকৃত অৰুণোদয় হিতাধিকাৰীৰ সন্ধান কৰাৰ বাবে নিয়োজিত ছাত্ৰসকলৰ মাজত পৰিচয় পত্ৰ বিতৰণ কৰা হয়। এই অনুষ্ঠানতে আৰ্থিকভাৱে স্বচ্ছল হোৱা এগৰাকী হিতাধিকাৰীয়ে অৰুণোদয় আঁচনিৰ সুবিধা প্ৰত্যাহাৰ কৰে। কাৰ্বি আংলং জিলাত বৰ্তমানলৈকে 83গৰাকী হিতাধিকাৰীয়ে এই সুবিধা প্ৰত্যাহাৰ কৰিছে। মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙে আন এই কাৰ্যসূচীত তেওঁৰ জীৱন আৰু কৰ্মজীৰ ওপৰত ভৱেন বৰুৱাই সম্পাদনা কৰা কৰ্মযোগী ডক্টৰ তুলিৰাম ৰংহাং নামৰ এখন গ্ৰন্থ উন্মোচন কৰে। গ্ৰন্থখনৰ পৰিকল্পনা স্বায়ত্ত পৰিষদৰ কাৰ্যবাহী সদস্য লুনচিং তেৰণৰ। কিতাপ আমাৰ ভৱেন বৰুৱা তেখেতে লিখিছে, মই তেখেতক ধন্যবাদ দিছোঁ যে মোৰ আৰ্টিকলবিলাক কেনেকৈ কালেকশ্যন কৰিছে মই নাজানো। আৰু যি আচৰিত যে এইটোতো যে মোক আজি দুদিন তিনিদিনমান গৈছে যে এটা কিতাপ উদ্বোধন কৰি দিব লাগে বুলি কৈছে। কি কিতাপ ময়ো নাজানো, কিন্তু আজি হঠাতে মোৰ কৰ্মজীৱনৰ ওপৰতে সেই কিতাপখন আজি উদ্বোধন কৰিব সক্ষম পাইছোঁ। গতিকে মই বিশেষকৈ ভূপেন বৰুৱা যিটো লিখক তেখেতক ধন্যবাদ দিছোঁ। আজি সেই কিতাপ উদ্বোধন কৰা সভাত ইয়াত এম পিৰ পৰা আৰম্ভ কৰি এম এল এ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল যিমানখিনি আৰু মোৰ লগত একেলগে কাম কৰা কাৰ্যবাহী সদস্য সদস্যা এম ই চি আৰু কাৰ্বি সাহিত্য সভা, অসম সাহিত্য সভা আৰু তিৱা সাহিত্য সভা আৰু দল সংগঠন আৰু যিমানখিনি ইয়াত জ্যেষ্ঠ লিখক লিখিকাবিলাক আছে তেখেতসকলৰ আজি সেই উদ্বোধনৰ সভা অংশগ্ৰহণ কৰাৰ কাৰণে মই ধন্যবাদ কৰোঁ। মই নাজানো সেইবিলাকে নিমন্ত্ৰণ কৰিছে, মই নাজানো। আজি যিটো নেকি কিতাপ এটা উদ্বোধন কৰাটো এটা গোপন ৰহস্য নিচিনাই হৈছে মোৰ কাৰণে, যে যি কি নহওক এটা ভাল লাগিছে। আৰু উদ্দেশ্যটো হৈছে যে মাননীয় চি এম ছাৰৰ মানে বাৰ্থডে, সেই বাৰ্থডেত আমি এটা গিফ্ট দিম বুলি মানে সেইটো প্লেনিংটো কৰা হৈছিলে। তাৰপিছত তেখেতৰ লগত মই যোৱা 2017 চনৰ পৰা এম ই চিও আছিলে, ই এমও আছিলে। তেখেতৰ যিটো কাম কৰা ষ্টাইল, পাব্লিক টাচিং, সেই পাব্লিক টাচিংটো সঁচাকৈ ভাল লাগিছে। যে আজি দুৰ্গম অঞ্চলত যিটো আগতে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল ই এম চি এম বহুত মানুহ হ'ল, বহুত পাৰ হৈ গ'ল, বিভিন্ন দলৰ লগত থাকি চৰকাৰ হ'ল, কিন্তু তেনেকেই পৰিকল্পনা কৰিব পৰা নাছিলে তেখেতে। আমি ইমানেই ভাল লাগিছে যে য'ত মানে দুৰ্গম অঞ্চলত যিটো গাঁৱৰ মানুহ আশা আকাংক্ষাবিলাক তেখেতে বুটলি আনিছে আৰু আঁচনিবিলাক লগে লগে এনাউন্স কৰিছে, সেই মৰ্মে এক বছৰৰ ভিতৰত কমপ্লিট কৰিছে। এইবিলাক মানে পলিটিক্স সোমোৱাৰ পাছত মোৰ এটা অভিজ্ঞতা খুব ভাল লাগিছে। আৰু 5 বছৰৰ তেখেতৰ লগত মানে বহুতো মানে জ্ঞান পাইছোঁ পলিটিকেলি যিটো। গতিকে আমি ভাবিছিলোঁ এই ভৱেন বৰুৱাৰ লগত এটা আলোচনা কৰিছিলোঁ যে তেখেতৰ প্ৰতি আমি এটা যিটো যিহেতু 5 বছৰৰ যিটো ডেভেলপমেণ্ট হৈছে কাৰ্বি আংলং, 5 বছৰ বুলি নহয় 8 বছৰ তেখেতৰ কাৰ্যকালত যিটো ডেভেলপমেণ্ট হৈছে সঁচাকৈয়ে মানুহবিলাক দেখা পাইছে। কিন্তু এটা ডকুমেণ্টছ টাইপত যাতে থাকক যে আমি কলেজবিলাকক আমি এইবিলাক বিনামূলীয়া কৰি দিম, যে ভৱিষ্যত প্ৰজন্মলৈ যাতে এটা সময়ত কাৰ্বি আংলং এজন চি এমে এনেকুৱা এটা কাৰ্বি আংলং পৰিৱৰ্তন আনি দিছে, সেইটো লক্ষ্য লৈহে আমি কিতাপটো বনোৱা হৈছিলে। আমাৰ যি অৰুণোদয় মন্থ আছে তাক আমি লঞ্চ কৰিছোঁ ইয়াতে। চ' অহাকালিৰ পৰা আমাৰ যিসকল ফিল্ড অফিচাৰ আছে, ভেৰিফাইং অফিচাৰ আৰু ছুপাৰভাইজিং অফিচাৰ আছে, তেওঁলোকে গাঁৱে গাঁৱে গৈ যিসকল অৰুণোদয় হিতাধিকাৰী আছে তেওঁলোকৰ মানে ছাৰ্ভে কৰিব। আৰু যিসকল কিয়নো অৰুণোদয় আই থিংক মানে 2 অক্টোবৰ 2020 লঞ্চ হৈছিল, চ' ইতিমধ্যে যিহেতু অসম চৰকাৰে বিভিন্ন ধৰণৰ মানে চাকৰি দিছে যুৱক যুৱতীসকলক, ত' কিছুমান মানুহৰ বা বেনিফিচিয়াৰীসকলৰ যিটো ইকনমিক কণ্ডিশ্যন আছে সেইটো অলপ ইম্প্ৰুভ হৈছে আজি 1 বছৰ 1.5 বছৰত। ত' যিসকলৰ ইকনমিক কণ্ডিশ্যন ইম্প্ৰুভ হৈছে আৰু যিসকলে তেওঁলোকৰ ভাবে যে তেওঁলোকক এতিয়া অৰুণোদয় আঁচনিটোৰ সহায়ৰ দৰকাৰ নাই, তেওঁলোকে ভলেণ্টৰিলি এই আঁচনিটোৰ পৰা নিজৰ নামটো কৰ্তন কৰিব পাৰে। ত' সেইটো এটা কথা থাকিল। আৰু কৰ্তন কৰিবৰ কাৰণে তেওঁলোকে এখন প্লেইন কাগজত ডেপুটি কমিশ্যনাৰক এড্ৰেছ কৰি এখন এপ্লিকেশ্যন দিব পাৰে, বা তেওঁলোকে অৰুণোদয় পৰ্টেলত গৈও নিজে গৈও তেওঁলোকে মানে নিজকে অপ্ট আউট কৰিব পাৰে। এতিয়া কাৰ্বি আংলঙত এতিয়ালৈকে 83জন হিতাধিকাৰীয়ে অপ্ট আউট কৰিছে। আৰু যিসকল তেনেকুৱা বেনিফিচিয়াৰী আছে যিসকলৰ হয়তো চাকৰি পাইছে বা ইকনমিকেলি তেওঁলোকৰ ইম্প্ৰুভমেণ্ট হৈছে, তেওঁলোককো এটা মানে মটিভেশ্যন দিবৰ কাৰণে আজি আমি ইয়াতে কেইগৰাকীমান বেনিফিচিয়াৰী, আপোনালোকে অলৰেডি দেখিছে যে এগৰাকী আইমাতৃ আছিল, তেখেতৰ ল'ৰাজনৰ চাকৰি হৈছে, পুলিচত চাকৰি হৈছে, যে তেওঁ ভলেণ্টৰিলি অপ্ট আউট কৰিছে। তো তেনেকুৱা আৰু গাঁৱে ভূঞে বহুত মানুহ তেনেকুৱা ওলাব যিসকলে মানে ভলেণ্টৰিলি অপ্ট আউট কৰিব পাৰে।
দীপৰ প্ৰজাতিছি ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্তৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।